সমগ্র দেশ কঁপাইছে, সমগ্র রাজ্য কঁপাইছে। গুৱাহাটী মহানগরীর যে নিঃশঙ্ক হত্যাকাণ্ডের ঘটনা, ডাবল মার্ডার কেসের যে ঘটনা সংঘটিত হয়েছে, তিনজন আরক্ষীর জালত আছে, অরূপ ডেকা, ধন্তি ডেকা, বন্দনা কলিতা, আর তিনিও মিলি যেহেতু নিঃশংসভাবে হত্যা করার তথ্য আহি পড়েছিল আরক্ষীর হাতত। অরূপ ডেকার ঘরত আছো, অরূপ ডেকার বায়েক আছে, বায়েকৰ পৰা আচলতে জানিব বিচাৰিম, এয়া যি আচলতে যি ভয়াবহ হত্যাকাণ্ড, একটা নিঃশংস হত্যাকাণ্ড, এনেধৰণৰ চাগে আপোনালোকে আগে পিছে শুনা নাই কেতিয়াও। আমিও প্ৰথমবাৰৰ বাবে, আপোনাৰ ভাতৃৰ নাম জড়িত হৈ পৰিছে, আপোনাৰ ভাতৃয়ে কাটিছে বুলি কৈছে, এতিয়া তাইহে কৈছে। তাৰপিছত যোৱাকালি ছোৱালী বোলে গ'ল থানাত, যাওঁতে বোলে ভাইটিক বোলে সুধি, যে অ বাবু তুমি, এইও বাবু বুলি মাতে, তুমি কিয় এনেকুৱা কৰিলা? কৈছে মাইনা, মই তোমাক মিছা নকওঁ, যিদিনাখনে তাই সেইটো কাম কৰে মইতো নাজানো কেতিয়া কি কৈছে, খালি তাই বোলে মাতাটো হয়। বাবু আহচোন, এই মই অকলে দাঙিব নোৱাৰো বস্তা এটা হেৰি, সি কিন্তু বাইদেউ আজিলৈকে মা দেউতাক নোকোৱাকৈ ক'তো যোৱা নাই, অকলে যাব। যিহেতু আপোনাৰ ভাতৃ, কেনেকুৱা আছিল অৰূপ ডেকাৰ চৰিত্ৰ, কেনেকুৱা আছিল, কেনেকুৱা আছিল সি মানুহজন, ভাবিছিল নে কেতিয়াবা? অৰূপ ডেকা আপোনাৰ ভাতৃয়ে এটা নিঃশংসভাৱে দুটাকৈ মৃতদেহ কাটি পিচ পিচ কৰি বস্তাত ভৰাই চেৰাপুঞ্জীত পেলাই দিছে। সেইটো কৰিবই নোৱাৰে বাইদেউ, মই কি ক'ম, কওকচোন আপোনাক। মোৰ ভাইটি যদি আপুনি কালিলৈকে সি ভগৱানে তাক উদ্ধাৰ কৰক বা যেনেকৈ কি নহওক, যদি নিৰ্দোষী হয়তো ওলাই আহিবই, তাক আপোনালোকে ঘৰত আহি বা ক'ৰবাত ৰাস্তাত লগ পালে আপুনি সুধি চাব। আপুনি মোক নহয় যে কাষ পাজৰে সোধক যে অৰূপ কেনেকুৱা, আমাৰ এইখিনিতে নাই এনেকুৱা ল'ৰা, চবেই কয় তাৰ কথা যে ইমান সহজ সৰল। দেউতা আমাৰ টিপচহী মাৰে, দেউতাক কয় অ ডেকা তুমি কিন্তু টিপচহী মাৰিলেও কিন্তু ল'ৰা ছোৱালীক কিন্তু কিন্তু ভালকৈ পঢ়ালা শুনালা আৰু ভাল সংস্কাৰে দিলা। তাৰ দেউতাক কয় মই ভিখাৰী অভাৱ আৰু মোৰ ল'ৰাক ছোৱালীক কেইটাও মই অভাৱ দিয়া নাই, কেইটাও বাইদেউ অভাৱ দিয়া নাই, সেইটো মই নকওঁ। খালি যদি মা দেউতা তাক দেউতা টানকৈ কয় মোক সি ফোন কৰি জনাই মোক, মা আজি মোক গালি আছিল নেকি, খুব মৰমীয়াল আছিল আৰু বহুত মৰমীয়াল বাইদেউ। মা কুকুৰা কাটা নিচিনাকৈ আচলতে দুটাকৈ মানুহ কাটি দিছে, এয়া হয়তো ভাবিলেও ভয় লাগে, গাৰ নোম শিয়ৰি উঠা এটা ঘটনা। দুটাকৈ মানুহ কাটি দিছে, এটা মৃতদেহ তিনি টুকুৰা কৰিছে, এটা মৃতদেহ পাঁচ টুকুৰা কৰিছে, মা মাতৃ পুত্ৰক কৰিছে। সেই এখন ঘৰ আপোনালোকৰ, যেনেকৈ আপোনাৰ ভাইটি এতিয়া যোৱাৰ পিছত আপোনালোকৰ ঘৰত কান্দোনৰ ৰোল বৈছে, এতিয়া আপোনালোক ভাঙি পৰিছে, সেয়াও এখন ঘৰ আছিল, ঘৰ আছিল। কিন্তু মই এটা কথা আজি মই সেইটো নকওঁ যে তাই নিৰ্দোষী, তাই হেৰি সেইটো নকওঁ। ইহঁতে এই বন্দনা আৰু নাকি হানি আৰু এই কি কয় বন্দনা, আচলতে কেনেকৈ চিনাকি হৈছিল বন্দনাৰ সৈতে আপোনাৰ ভাতৃয়ে? ফেচবুকত, সি যেতিয়া প্ৰথম ফেচবুক খোলে তেতিয়া মানে এনেকৈ কথা পাতে, তেতিয়া মোক সোধে মোৰ যে মই বিয়া হোৱা নাছিলোঁ, অ মাইনা এইটো ছোৱালী চাইছোন মই ক'ত ঘটাই সোধচোন, ঘৰ সোধে কয় কি হেৰি নাৰেংগীত, মই তো ঠিক আছে দে ল'ৰা ছোৱালী মানুহ বন্ধু হয়। কিমান বছৰ আগৰ ঘটনা এইটো, কেতিয়া চিনাকি হৈছিল ফেচবুকত? চাৰি পাঁচ বছৰ হ'ল বাইদেউ, তেতিয়া মই ল'ৰা ছোৱালী বন্ধু থাকে, কৈছে একোতো নাভাবা, মই নাভাবো দে। তাৰপিছত মই বোলে মাত মাতৃ সি মোক সোধে মানে লৈ আহিম নেকি, যাতে ময়ো যাতে ঘৰত আছিলোঁ মোৰ মাতৃ, প্ৰেমৰ সম্পৰ্ক আছিল তেওঁলোকৰ মাজত, মাত্ৰ বন্ধু আছিল তেওঁলোক, ফেচবুক ফ্ৰেণ্ড আছিল, ফেচবুক ফ্ৰেণ্ড, তাই ভালপাওঁ আমি সোধো নহয় কোৰ কাৰ লগত, কয় কি মাইনা মোৰ বিয়া ঠিক হৈ আছে দিয়া, মই ধনজিৎ ধনজিতৰ লগত মোৰ ক'ত মেৰেজ হৈ আছে, সেইটোৱে কয়। আৰু অৰূপকো যে তাই বন্ধু সেইটো নাভাবে, ভাইটি বুলিয়ে বাবু বুলিয়ে মাতে তাইকো, কয় কি মোলে কি আয়াত নাই। কিমান বয়স হৈছিল, কিমান বয়সৰ ওপৰত? নিশ্চয়কৈ অৰূপ বন্দনাত, যিহেতু 32 বছৰ, বন্দনাতকৈ সৰু আছিল, বহুত সৰু, সি বহুত সৰু, তাই 1990 91 জন্ম, আমাৰ ইয়াৰ হৈছে 1995 নে কি 6ত তেনেকুৱা। তেওঁলোকে একেলগে মানে একেলগে পঢ়া নাছিল নেকি? একেলগে নহয় মানে মানে কি কয় কলেজ ফ্ৰেণ্ড আৰু, ইউ কলেজ তাইও কলেজ তেনেকুৱা ফ্ৰেণ্ড, দুয়ো একেখন কলেজতে পঢ়িছিল নেকি? নাই নাই একেখন কলেজত। কোন কলেজত পঢ়িছিল আপোনাৰ ভাতৃ? হেৰি কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া কলেজ, আৰু তাই কিবা সেই কৃষ্ণকান্ত সন্দিকত বোলে কিবা বি এটো কৰা নাই নেকি, সেইটো মানে কৰিছিল। এতিয়া আমাক এটা কথা পাইছোঁ, মই এইটো কথা নকওঁ, যিহেতু ছোৱালীজনীয়ে আমাক ইমানখিনি হেৰি কৰিব পাৰে, তাৰ নামটো বেলেগ ক'ব পাৰে, সেই ছোৱালীজনীয়েতো কলেজত নপঢ়া হ'ব পাৰে, হয় না কওকচোন? সম্পূৰ্ণ ভুল পৰিচয় দিছিল নেকি, ভুল এটা এখন তেওঁ দেখাইছিল নেকি, কি নাম বুলি কৈ আহিছিল ইয়ালৈ, কেনেধৰণৰ? আপুনি যিহেতু অনামিকা কলিতা বুলি কয়, আমিতো আজি আপুনি আহিছে, আজি এতিয়া আপোনাৰ আমাতকৈ ডাঙৰ, আপোনাৰ মইতো নাম সুধিব নোৱাৰোঁ, এতিয়া সমনীয়া হ'লে সুধিব পাৰোঁ কি নাম তোমাৰ তেনেকুৱা, অনামিকা কলিতা কি বুলি মাতিম, মোক হানি বুলিয়ে জানে, মোক হানি বুলিয়ে মাতিবা, আমাৰ ঘৰত মাহঁতক সোধক চবে হানি বুলিয়ে জানে।
ই কৰা নাই বাইদেউ যদি কৈছে ধনজিত ডেকা আৰু তাইয়ে কৰিব লাগিব কে জানে সি দুটা আমাৰ যিমানখিনি হেৰি থাকে আমাৰ ভাইটিটো তাক মাতে বাবু এতিয়া আমাৰ তাৰ যাবাচোন আমি কৈছোঁ নাযাবি বাবু আজিকালি বা ছোৱালীৰ বা কি সংগত কিবা ফাঁচাই দে তাক মাতি থাকে সি নাযায় সি কয় কি মোৰ মা দেউতা যাব দিলে মই যাম মই কৈছোঁ কি মা দেউতাক নহতাকে ক'ত মাতে আৰু বন্দনা কলিতা যিহেতু স্বামীৰ সৈতে বিবাহ বিচ্ছেদৰ চলি আছিল তেওঁ বন্দাত নিজৰ পিতৃৰ সৈতে আছিল আৰু সেই ঘৰতে সেই যোনটো ঘৰত বন্দনা কলিতা তাৰ ভাড়া ঘৰত ধন্তী ডেকা আছিল আৰু তেওঁলোকৰ যি স্বীকাৰোক্তি আছে আচলতে ধন্তী ডেকা ভাড়া ৰুমত অৰূপ প্ৰায়ে গৈ আছিল এইটো মিছা কথা বাইদেউ কিয় জানে না আজি এটা কথা দেউতালোক সেই দোকানখন দে ক'ৰবাত গ'লেতো দেউতাক কৈ যাব দেউতা মই ইয়াৰ পৰা হৰ ৰ'বাচোন সেনেকুৱা কথা তোমাৰ কোনোদিন হোৱা নাই দেউতাই কয় বাবা তুমি যে তুমি ভাত খাই আহি 12টা বজাত ভাত খাই কিনে আৰু দোকানত যায় দিনত 10টা বজাত মাৰ লগত আহে দোকানখন ওচৰত এতিয়া বন্ধ বাৰু বিয়াৰ ক্ষেত্ৰৰ কাৰণে বন্ধ কৰি থৈছিল এতিয়াতো কোনকৈ খুলিব কওকচোন তাৰ সেই সি তাক সি মোক কেতিয়াবা ক'ব মানে হাই হানিৰ ঘৰত মাতিছিলা মই কেতিয়াও নাযাবি কাৰণ ছোৱালী মানুহক চিনবা নোৱাৰা বাবু আজি তই মই জানাই কিছুমানতো হ'বও নোৱাৰে কিবা কেছত কিবা ফাঁচাই দিব সি কিন্তু কোনোদিন আজিকালি নহয় তাৰে মোক কেতিয়াবা তাই কয় ওরূপে এদিনলৈকেও নাহিল মোৰ সাথে এটা কথা এটা হানি নালাগে তাৰপিছত একদিন আপোনাক বন্দনা কলিতে ফোন ফোন চোন কৰিছিল নেকি আপোনাৰ কেনেকুৱা আপোনাৰ লগত কেনেকুৱা আছিল সম্পৰ্কটো বাই ভনীৰ দৰে বাই ভনীৰ দৰে আপুনি ভাবিছিল তেনেধৰণৰ এগৰাকী বাই ভনী ধৰ আপোনালোকৰ এটা সম্পৰ্ক এনেকে দুজনকে মানুহক কাটি পেলাব পাৰে মই কালি মাক যেতিয়া মই সুধিলোঁ আমাৰ মাক অ' মাক কোন আপি এইটো মায়ে কৈছে বন্দনায়ে মই কৈছোঁ কোন বন্দনা ছোৱালীজনী আমাৰ কৈ বোৱাৰী ফটো দেখে কৈছোঁ কৈছোঁতো হানি দেখোন কৈছোঁ মানে তাৰমানে বোলে হানিও নহয় আমি কিয় নহয় তাই বোলে বন্ধ না মই কালিহে গম পালোঁ এইটো কথা মই কালিহে গম পালোঁ যে তাইৰ নাম বোলে হানিও নহয় আমি কিয় নহয় তাৰমানে বোলে বন্ধ না বোলে পুলিচে বোলে আমাৰ মাক কৈছে মায়ে বোলে কৈছে ছোৱালীজনী ক'ত কৈছে বাইদেউ ছোৱালী নহয় সেইটো তাই 10 বছৰ পূৰ্বে বিয়া হৈছে তেতিয়া মাহঁতে অঁ একোৱেই নাই তাই ছোৱালী বুলি কয় আমি কওঁ কি এটা ভালৰে চাবা আৰু আমাৰ মনত কি আৰু বিয়া হ'ল তেতিয়া মোৰ যে বিয়া হ'ল কৈছে মাইনা আমি বিয়াই হোৱা নাই মই কৈছোঁ হ'বা তোমাৰ নাইও এখন সংসাৰ আমাৰ মাহঁতকো বোলে কৈছে খুৰী বিয়াত যাব লাগিব মাই বোলে কৈছে হ'ব তাক ঘৰ চিনি নাপাওঁ কৈছে মই ঘৰত নিদিওঁ নহয় আপোনাৰ ভাতৃ কেনেকৈ চিনাকি আছিল তাইৰ লগত আহিছিল যে বাবুৰ খবৰ ল'ব তেতিয়াই বোলে ইমান নাছিল সেই কলেজ ফ্ৰেণ্ড কথা পাতে বা হেৰি কৰে বা সেইদিনা বোলে বিয়া যাওঁতে বোলে ছোৱালী বোলে কৈছে অ বিয়া পাতিলে কৈছে অ পাতিলো কৈছে দিয়া তেতিয়াহ'লে অলপ ভুমি নাই নাই অহা নাই মই ক'লো কি যোৱা বছৰে যে বাবুৰ খবৰ ল'ব আহিছিল আৰু অহা নাই এনেকে বোলে আহিবা খোজে মই কৈছো মই যে ছোৱালী মই যাতে নাই অৰূপক কেতিয়া শেষবাৰ বাবে কেতিয়া লগ পাইছিলে মই এনেতো ফোনত সদায় ভিডিঅ' কল আপুনি মোৰ ফোন চালি গম পাব সি মানে মোক একদিন নাথাকে তাৰ ভাগিনক নাথাকে ভিনক থাকবেই নোৱাৰে দোকানৰ পৰা আহি পেলাই অ মা আহ মাইনাক একবাৰ ভিডিঅ' কল কৰোঁ মই গোটেই ঘৰখনৰ লগত ঘৰ ৰং কৰা হেৰি কৰা মই সমস্ত মই যদিও তেজপুৰ কোনোদিনে ভাব হোৱা নাই যে মই ঘৰখনত মই অহা নাই সদায় মোক ভিডিঅ' কল ৰাতি 7টা বজাত কৰিব আৰু দিনত 10টা বজাত এইটো সময় থাকিবই মই ক'ৰবাত গ'লেও মই এনেকৈ মোবাইলটো লৈ বাবু ফোন কৰিব তাক বাবু বুলিয়ে মাতোঁ বাবু বুলিয়ে সাত মাহৰ আগত যিহেতু এই হত্যাকাণ্ড ঘটনা সংঘটিত হৈছিল 7 মাহৰ পৰা তেওঁৰ কিছু স্বভাৱত কিবা খেলি মেলি দেখিছিল নেকি তেওঁ কেনেধৰণৰ ব্যৱহাৰ কৰিছিল আপোনালোকৰ লগত কাৰণ এটা হত্যাকাণ্ড দুটা এটাও নহয় আচলতে দুটাকৈ হত্যাকাণ্ড হত্যাকাণ্ড কৰাৰ পিছত ডিঙি চাবি মাৰাৰ পিছত টুকুৰা টুকুৰকৈ কাটিছে তাৰপিছত চেৰাপুঞ্জিত গৈ পেলাইছে এয়া হয়তো 1-2 মিনিটৰ হেৰি নহয় তেওঁলোকে এটা প্লেনিং কৰিছিল যে আচলতে বন্দনা কলিতা আৰক্ষীৰ জৰিয়তে কৈছে যে বন্দনা কলিতাৰ ঘৰত যি ভাড়াঘৰ আছে সেই ভাড়াঘৰত বহি তিনিওৱে বহি প্লেনিং কৰিছিল আৰু প্লেনিং কৰাৰ পাছত তেওঁলোকে এই হত্যাকাণ্ড ঘটনা সংঘটিত কৰিলে বুলি এতিয়া মইতো নাযাওঁ কালি মানে ছোৱালী বোলে সুধিছে কৈছে তুমি কিয় গ'লা তাই মাতিলাকে কৈছে মাইনা মই কোনোদিন যোৱা নাছিলো সিদিনা বোলে তাইও সি বোলে সুধি লৈছে কৈছে তোমাৰ লগত আৰু হানি কোন আছে সেনেকৈ বোলে কৈছে কৈছে একো নাই মোৰ এই হেৰি ধনজিত নে ধনটি আছে আহা তেতিয়া যিহেতু হ'ব লগা হাজবেণ্ডটো কাষতে আছে সি যাব লগা ভয় কৰা নাই আৰু একো নাই তাৰপিছত বোলে কৈছে কি কাৰণে ন কৈছে এটা বেয়া বস্তুৰ বস্তা এটা আছে পেলাব লাগে কৈছে আজি আমাক সি আপোনালোকক চিনি নাপায় যদি আপোনালোকে কয় বাবু এইটো ধৰি দিয়া সি ধৰি দিব তাতে মৃতদেহ আছে নে কি আছে সি বিচাৰি নাছে গম পাইছে না কথাতে মই তাকে বুজাব চেষ্টা কৰি আছো সি বোলে না কৈছে কি অৱস্থা কৈছে নাই দিয়া ইমান গৰমত আহিছা কিবা অলপ খাই লোৱা সেই বোলে আপোনাৰ বোলে নিচা খুৱাই দিলাক বোলে মিলাই দিলে নেকি কল্ড ড্ৰিংকছত কিবা মিলাই দিলাক নেকি বোলে তেতিয়া ক'ব নালাগ কৈছে বোলে ৰবাচোন কৈছে
কি রবা মুক এটা বস্তা ধরবে মাছা ধরা বস্তা তো ধর আর তন্দে যা মই মোর ঘর আছে নহয় সেই হেঙ্কে ঘরের পর গাড়ি তো চলাক আর বলে থন্টি চলাই লই গেছি সেটা কালি গম পালো কিন্তু যত বলে হেন্দে ডুব গেছি ই মাত্র বলে বস্তা আপনার ভাতৃ যাওয়া নাছিল নাকি সেরাপুঞ্জি কি কৈছিল এটা আপনালোকক যেটা যেটা আসলে কথা উলালে যে সেরাপুঞ্জি তেলকে বিত ডেগ নি সেরাপুঞ্জি পেলাইছে কালি সোয়ালি খুঁজছে খুঁজছিল বলে সোয়ালি বলে কছে নাই যাওয়া মই সেরাপুঞ্জি নাই যাওয়া কইছে নাই যাওয়া আর যেহেতু কেতিয়াবা শিলং সেরাপুঞ্জি যাওয়ার কথা কিবা উলাই নাকি আগতে শিলং সেরাপুঞ্জি গৈছিল নাই নাই বাইদেউ আজি আমি কিছুমান ছোৱালী কলেজত যাই পেলাই ইমানখিনি ঘূৰে সি তাক মই কওঁ যাবি নেকি সি কি কয় দৈত ইমান কষ্ট কৰি মোক পঢ়াইছি মই আৰু ক'ৰবাত যাম দে মাজতে মই কৈছিলোঁ যা পিকনিক এটা খাই আহিবি মাকো কৈছিলোঁ যে যাবি তাতে ইমান কৈছে যাবি আৰু সি বোলে মাক বোলে কল মাই বোলে কয় তই যাবি পিকনিক কৈছে মই পিকনিকত যাই পেলাই এসাজি খাম ইয়াতে অলপ মাংস আনিম তিনিটা আহি মানুহ তিনিখনতে খাম দে মই যে কেনেকৈ মানি ল'ম কওকচোন ইমানখিনি আমাৰ ঘৰৰ লগত মানি ল'ব পৰা দেখ আপোনালোকে আপোনাৰ ভাতৃয়ে যে হত্যাকাণ্ড যে ঘটনা কৰিছে মোৰ ঘৰত আপোনাৰ তেজপুৰত গৈছে মাঘ বিহুত যাই পেলাই কৈছে মাইনা মই মাইনা তাইৰ কথা কৈছে ছোৱালীৰ কথা আমি ঘৰত যাম ৰ কিন্তু মাইনাক যাব দিব মাইনা বুলি মাতে বাইদেউ বুলি নামতে কৈছে আমি তেনেকৈ যাই থাকিব নোৱাৰিম বাবু ইমান দূৰ আমাৰ ঘৰত গৰু ছাগলীও আছে একো নাই যোৱা মাৰ দেউতাৰ লগত এতিয়া চলিব লাগিব মা দেউতাক লৈ যাবা লৈ যাই পেলাই কইনাটো চাই আহিবা এনেতো প্ৰেম বিবাহ সিহঁতৰ তাৰপিছত সিহঁতৰ খালী ঘৰৰ ধৰক ধনী মানুহ ছোৱালী ঘৰ আৰু মদ খাই বুলি ক'বলৈ হ'লে অমান্তি হৈছিল আৰু এইটো ছোৱালী বোলে অৰ্পক হৈছিল এটা কথা তোমাক ধন লাগে নে মোক লাগে অৰ্পক আমাৰ গাঁৱতে নহয় অঁ পূজাত যাওঁ আমি কালী পূজাত এনেকৈ দেখা দেখি হ'ল নেকি ভাল লাগিল তাইৰো ভাল লাগিল কথা তাৰ সিহঁতক সোধপোচ কৰে চব ঠিকেই আছিল খালী সিহঁতৰ মামাকহঁতে বোলে অলপমান আপত্তি কৈছিল যে ল'ৰাটো অলপ মদ খায় তাই কৈছে মদটো নিচাটোৰ কাৰণে আচলতে এনেকুৱা এটা ঘটনা হ'ব পাৰিলে নেকি খুব নিচা কৰিছিল নেকি তেওঁ খুব নিচা মানে কি বাইদেউ নাখায় কিন্তু যেতিয়া মানে খায় অলপে খাক মানে মাথাটোত মানে ধৰি লয় নেকি আচলতে নাখাওঁ চলি না মাথা ধৰিলে শুই থাকে কাকো একো নকয় কাকো একো নকয় সেই শুই থাকে আৰু এতিয়া বোলে কালি বোলে মাইনা ক'বলৈ কৈছে কৈছে মই খালি বস্তাত যে ধৰি দিছিলোঁ খালি কেতিয়াবা ভাবিছিল নে ইমান মৰম আপোনালোকৰ যিহেতু আপুনি যি ক'লে আচলতে কি এটা ধুনীয়া সম্পৰ্ক আছিল ভাতৃ ভগ্নী আপোনালোকৰ বা পিতৃৰ সৈতে বা মাতৃৰ সৈতে এনেকুৱা এজন ল'ৰা এনেকুৱা এজন মৰমীয়াল ল'ৰা আপোনালোকৰ যি আপোনালোকে কৈছে আপোনাৰ ভাতৃৰ কথা এনেধৰণে এটা নৃশংস হত্যাকাণ্ডৰ লগত জড়িত হৈ পৰিব এনেদৰে এটা নৃশংসভাৱে দুজন মাতৃ পুত্ৰক হত্যা কৰি কাটিলে পিছ পিছকৈ আৰক্ষীক যি কৈছে বন্দনা কলিতা পূৰ্বে শাহু মাকক মাৰিল তাৰ পিছত পিছ পিছ কৰিছিল অৰূপ ডেকাই সেই বুলি তেওঁ বন্দনা কলিতাই কৈছে আৰক্ষীৰ জেৰাত তাকেইতো কৈছোঁ মই সেইটোতো সি কৰবই নোৱাৰে আজি আমাৰ ছাগলী পোৱালি দিছিল যেনেকুৱা কান্দিছিল তাৰ জানো ঘৰত মই বা মা দেউতাই ঢুকাইছোঁ সামান্য ছাগলী এটা ঢুকাওঁতে সি যিমানখিনি কান্দিছিল মেকুৰী এটা পোৱালি এটা মৰি যায় যিমানখিনি কান্দে ভাত নাখায় ৰাতি জানে এ মামোৰ বহুত মৰমৰ আছিল সেই ল'ৰাটোৱে আপুনি ভাবে নে আপুনি আপোনালোকেও মই কৈছোঁ আপুনি ভাবিব পাৰিব নাই যে ল'ৰাটোৱে কাটিব পাৰিব এতিয়া সি কালি ছোৱালী আজিতো আমি বায়েক বা হেৰি সি নিজৰতো ঘনীয়েকো সঁচা কথা কৈ দিছে যে মাইনা সিহঁতে কিবা থৈছিলে নেকি মই যদি মই নিচাত নাচাওঁ মইতো একবাৰ হ'লেও মই সুধি ফেলিব পাৰিলোঁ হয় বা মইতো সেনে কাম কৰিলোঁ হয় না কৈছে তুমি গৈছিলা না সিহঁতৰ লগত কৈছে যোৱা নাই কৈছে যাতে এতিয়া তাই সেনেকৈ কৈছে মইতো হেনকাবত আছোঁৱে এতিয়া মোক য'ত লৈ গৈছে মই সেনেকৈয়ে খুলিব দিছে বস্তা খুলিছোঁ আৰু যিজনী বোলে সেই শাহু মাক না কি সেইজনীক বোলে ধনজি ধনজিতন মাক বুলি জানিবলে লগ পাইছিল নেকি নাই পাই ফেচবুকত পাই নহয় তেনেকৈ সোধে চাগে কোন হয় এজনী বোলে মোৰ হেৰি ভণ্টিৰ মাক বুলি কয় কি ক'ব আৰু হয় নিশ্চয়কৈ এয়া আছিল অৰূপ ডেকাৰ যি ভগ্নী ভগ্নী ভাষ্য আচলতে তেওঁলোকে মানি ল'ব পৰা নাই তেওঁলোকৰ যে ভাতৃ এনেকুৱা এটা যি নৃশংস হত্যাকাণ্ডৰ ঘটনা এইখন গুৱাহাটী মহানগৰীতে সংঘটিত হ'ল সমগ্ৰ দেশ জোকাৰি যোৱা দিল্লীৰ যি ঘটনা সেই ঘটনাৰ পিছত এইখন অসমতে এইখন গুৱাহাটী মহানগৰীতকে মহানগৰীত দুটাকৈ নৃশংস হত্যাকাণ্ডৰ ঘটনা দুজনক মাতৃ পুত্ৰ শংকৰী দে অমৰজ্যোতি দেশ 26 জুলাইত শংকৰী দে আৰু 17 আগষ্টত অমৰজ্যোতি দেশ তেওঁলোকক প্ৰথমে ডিঙিচেপি ৰদেৰে মাৰি হত্যা কৰা হৈছিল তাৰপিছতকে 3 টুকুৰা কৰা হৈছিল এটা মৃতদেহ মাতৃৰ মৃতদেহ 3 টুকুৰা পুত্ৰৰ মৃতদেহ 5 টুকুৰা কৰি ওচৰৰ ৰাজ্য মেঘালয় চেৰাপুঞ্জিত গৈ পেলাই দিয়া হৈছিল আৰু আজি যিহেতু আজিও আৰক্ষীৰ দল গৈছে অমৰজ্যোতি দেৰ যি তেওঁৰ অধিষ্ঠিত অংগসমূহ পোৱা নাই তাৰ সন্ধানত আচলতে সন্ধান চলাই আছে অসম আৰক্ষীয়ে।